মৰমৰ বন্ধুসকল, সাংখ্যিক পদ্ধতি ব্যৱহাৰ কৰি নন লিনিয়াৰ সমীকৰণ সমাধান কৰা স্পোকেন টিউটৰিয়েলটোলৈ স্বাগতম। এই টিউটৰিয়েলটোৰ শেষত আপুনি শিকিব নন লিনিয়াৰ সমীকৰণ সাংখ্যিক পদ্ধতি ব্যৱহাৰ কৰি সমাধান কৰিবলৈ আমি চাবলগীয়া পদ্ধতিসমূহ হৈছে বাইসেকশন পদ্ধতি আৰু সিকেন্ড পদ্ধতি। আমি লগতে নন লিনিয়াৰ সমীকৰণ সমাধান কৰিবলৈ সাইলেব কোড বনাম। এই টিউটৰিয়েলটো ৰেকৰ্ড কৰিবলৈ মই ব্যৱহাৰ কৰিছো উবুন্টু 12.04 অপাৰেটিং সিস্টেম আৰু সাইলেব 5.3.3 ভাৰ্সন। এই টিউটৰিয়েলটো অভ্যাস কৰাৰ আগতে শিকাৰু এজনৰ থাকিব লাগিব সাইলেবৰ মৌলিক জ্ঞান আৰু নন লিনিয়াৰ সমীকৰণ। সাইলেবৰ বাবে অনুগ্ৰহ কৰি স্পোকেন টিউটৰিয়েলৰ ৱেবসাইটত উপলব্ধ সাইলেব টিউটৰিয়েলছ চাওক। এটা প্ৰদত্ত ফাংচন fৰ বাবে আমি xৰ মানটো বিচাৰিব লাগিব য'ত f of x সমান 0 হয়। এই xক কোৱা হয় সমীকৰণৰ ৰুট বা ফাংচন fৰ 0। এই প্ৰক্ৰিয়াক কোৱা হয় ৰুট বিচৰা বা 0 বিচৰা। আমি বাইসেকশন পদ্ধতিৰে আৰম্ভ কৰোঁ। বাইসেকশন পদ্ধতিত আমি ৰুটৰ প্ৰাথমিক বন্ধনীক গণনা কৰোঁ। তেতিয়া আমি বন্ধনীৰে ইটাৰেট কৰোঁ আৰু ইয়াৰ দৈৰ্ঘ্য পাওঁ। আমি সমীকৰণৰ সমাধানটো নোপোৱালৈকে এই প্ৰক্ৰিয়াক পুনৰাবৃত্তি কৰোঁ। আহক বাইসেকশন পদ্ধতিৰে এই ফাংচনক সমাধান কৰোঁ। প্ৰদত্ত ফাংচন f সমান 2 sin x minus e to the power of x হৰণ 4 minus 1 ইণ্টাৰভেলত -5 আৰু -3। bisection.sci সাইলেব এডিটৰত খোলক। আহক বাইসেকশন পদ্ধতিৰ কোডক চাওঁ। আমি বাইসেকশন ফাংচনক ইনপুট আৰ্গুমেন্টস a, b, f আৰু তলৰে সূচিত কৰোঁ। ইয়াত a হৈছে ইণ্টাৰভেলৰ নিম্ন সীমা, b হৈছে ইণ্টাৰভেলৰ উচ্চ সীমা, f হৈছে সমাধান কৰিব লগা ফাংচনটো আৰু তল হৈছে টলাৰেন্স লেভেল। আমি ইটাৰেশনৰ সৰ্বোচ্চ সংখ্যাটো সমান 100 বুলি সূচিত কৰোঁ। আমি ইণ্টাৰভেলৰ মিডপইণ্টটো বিচাৰো আৰু গণনা কৰি পোৱা মানটো সূচিত টলাৰেন্স ৰেঞ্জৰ ভিতৰত নোহোৱালৈকে ইটাৰেট কৰোঁ। আহক সমস্যাটো এই কোডৰে সমাধান কৰোঁ। ফাইলটো সেভ আৰু এক্সিকিউট কৰক। সাইলেব কনসোললৈ যাওক। আহক ইণ্টাৰভেলক সূচিত কৰোঁ। ধৰক a সমান -5, এণ্টাৰ টিপক। ধৰক b সমান -3, এণ্টাৰ টিপক। ফাংচনটো সূচিত কৰক def ফাংচনৰে। আমি লিখো def খোলা পেৰেণ্ঠেছিছ খোলা একক ঊৰ্ধ্ব কমা খোলা বৰবন্ধনী y বন্ধ বৰবন্ধনী সমান f of x বন্ধ একক ঊৰ্ধ্ব কমা কমা খোলা একক ঊৰ্ধ্ব কমা y সমান 2 asterisk sin of x minus খোলা পেৰেণ্ঠেছিছ % e to the power of x বন্ধ পেৰেণ্ঠেছিছ হৰণ 4 বন্ধ পেৰেণ্ঠেছিছ -1 বন্ধ একক ঊৰ্ধ্ব কমা বন্ধ পেৰেণ্ঠেছিছ। def ফাংচনৰ বিষয়ে অধিক জানিবলৈ লিখক help def। এণ্টাৰ টিপক। ধৰক তল সমান 10 to the power of -5, এণ্টাৰ টিপক। সমস্যাটো সমাধান কৰিবলৈ লিখক বাইসেকশন খোলা পেৰেণ্ঠেছিছ a, b, f, তল বন্ধ পেৰেণ্ঠেছিছ। এণ্টাৰ টিপক। ফাংচনৰ ৰুটটো কনসোলত দৰ্শিত হৈছে। আহক সিকেন্ড পদ্ধতিটো চাওঁ। সিকেন্ড পদ্ধতিত অমৌলিকটো মোটামুটিকৈ সীমিত পাৰ্থক্যৰ হয় দুটা ক্ৰমাগত ইটাৰেশন মান ব্যৱহাৰ কৰি। আহক উদাহৰণটো সিকেন্ড পদ্ধতিৰে সমাধান কৰোঁ। ফাংচনটো হৈছে f সমান x স্কোৱাৰ -6। আৰম্ভণিৰ অনুমান দুটা হৈছে p0 সমান 2 আৰু p1 সমান 3। আমি সমস্যাটো সমাধান কৰাৰ আগতে আহক সিকেন্ড পদ্ধতিৰ কোডক চাওঁ। সাইলেব এডিটৰত secant.sci খোলক। আমি সিকেন্ড ফাংচনক ইনপুট আৰ্গুমেন্টস a, b আৰু f ৰ সৈতে সূচিত কৰোঁ।
A হৈছে ৰুটৰ প্ৰথম আৰম্ভণিৰ অনুমান, B হৈছে দ্বিতীয় আৰম্ভণিৰ অনুমান আৰু F হৈছে সমাধান কৰিব লগা ফাংচনটো। আমি বৰ্তমান আৰু আগৰ পইণ্টত মানৰ মাজৰ পাৰ্থক্যটো বিচাৰো। আমি চিকেণ্ড পদ্ধতিটো প্ৰয়োগ কৰো আৰু ৰুটৰ মানটো বিচাৰো। অৱশেষত আমি ফাংচনটো শেষ কৰিলো। মই কোডটো সেভ আৰু এক্সিকিউট কৰো। Scilab কনসোললৈ যাওক, লিখক CLC, এণ্টাৰ টিপক। মই এই উদাহৰণৰ প্ৰাথমিক অনুমান সূচিত কৰো, লিখক A সমান 2, এণ্টাৰ টিপক। তেতিয়া লিখক B সমান 3, এণ্টাৰ টিপক। আমি ফাংচনটো সূচিত কৰো def ফাংচন ব্যৱহাৰ কৰি, লিখক def খোলা পেৰেণ্ঠেছিছ খোলা একক ঊৰ্ধ্ব কমা খোলা বৰবন্ধনী y বন্ধ বৰবন্ধনী সমান g of x বন্ধ একক ঊৰ্ধ্ব কমা কমা খোলা একক ঊৰ্ধ্ব কমা y সমান খোলা পেৰেণ্ঠেছিছ x to the power of 2 বন্ধ পেৰেণ্ঠেছিছ -6 বন্ধ একক ঊৰ্ধ্ব কমা বন্ধ পেৰেণ্ঠেছিছ। এণ্টাৰ টিপক। আমি ফাংচনটো কল কৰো লিখি secant খোলা পেৰেণ্ঠেছিছ a, b, g বন্ধ পেৰেণ্ঠেছিছ। এণ্টাৰ টিপক। ৰুটৰ মানটো কনসোলত দৰ্শিত হৈছে। আহক টিউটৰিয়েলটোৰ মূলভাৱ চাওঁ। এই টিউটৰিয়েলটোত আমি শিকিলো বিভিন্ন সমাধান কৰা পদ্ধতিৰ Scilab কোড বনাবলৈ, ননলিনিয়াৰ সমীকৰণৰ ৰুট বিচাৰিবলৈ। আমি আজি শিকা পদ্ধতি দুটাৰে আপুনি নিজে এই সমস্যাটো সমাধান কৰক। তলৰ লিংকত উপলব্ধ ভিডিঅ'টো চাওক, এই স্পোকেন টিউটৰিয়েলৰ মূলভাৱ দৰ্শায়। যদি আপোনাৰ ভাল বেণ্ডউইথ নাই, আপুনি ইয়াক ডাউনলোড কৰি চাব পাৰে। স্পোকেন টিউটৰিয়েল প্ৰকল্পৰ দলে স্পোকেন টিউটৰিয়েল ব্যৱহাৰ কৰি কৰ্মশালা পাতে, অনলাইন পৰীক্ষাত উত্তীৰ্ণ হোৱাক প্ৰমাণপত্ৰ দিয়ে। অধিক তথ্যৰ বাবে অনুগ্ৰহ কৰি contact@spoken-tutorial.org লৈ লিখক। স্পোকেন টিউটৰিয়েল প্ৰকল্প টক টু এ টিচাৰ প্ৰকল্পৰ এটা অংশ হয়। ই নেশ্যনেল মিছন অন এডুকেশ্যনৰ সৈতে ICT MHRD ভাৰত চৰকাৰৰ দ্বাৰা সমৰ্থিত। এই মিছনৰ বিষয়ে অধিক তথ্য তলৰ লিংকত উপলব্ধ। মই মৌচুম হাজৰিকা, সংযোগ কৰাৰ বাবে ধন্যবাদ।